নমস্কাৰ মই বিংকু মোৰ চেনেল আপোনালোক সকলোকে স্বাগতম জনালোঁ আশা কৰোঁ মোৰ সকলো ফ্ৰেণ্ড ভালে আছে ময়ো ভালে আছোঁ যিসকল ফ্ৰেণ্ডে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈছে তেওঁলোকক মই অশেষ ধন্যবাদ জনাইছোঁ আগলৈও তেওঁলোক যেন মোৰ এনেকুৱা ফ্ৰেণ্ড হৈ থাকে আৰু যিসকল ফ্ৰেণ্ডে মোৰ এতিয়ালৈ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকেও যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয় আৰু বহুত চাৰা দোস্তনে মুঝে বোলা আপ হিন্দী মই কৰোঁ হিন্দী মই কৰোঁ মেৰা হিন্দী ইতনা আচ্ছা ভি নহীঁ হে ইতনা বুৰা ভি নহীঁ হে হাম লোক জব পাপা থা তব মেৰা পাপা সেক্ৰেটৰিয়েট মে নকৰি কৰা থা তব হাম লোক হোষ্টেল মে থা তব হামাৰা হিন্দী আচ্ছা থা স্কুল মে ভি পঢ়তা থা লেকিন অভি হামাৰা হিন্দী ইতনা আচ্ছা নহীঁ হে বহুত চালো সে হাম লিখনা তো ছোড় ই দিয়া বোলতা হুম লেকিন ইতনা আছে বোলনি বোল ভি নহীঁ সকতা হুম ইসিলিয়ে মে আসাম মে ইসমে হি বানানা হোগা মেৰা ব্লগ অর মানে মুঝে তো আতা হ্যাঁ লেকিন কুছ কুছ শব্দই আমারা ভুল হয়ে যেত ক্যা ক্যা নাম থা ইসিলিয়ে আসামিস মে বলুঙ্গি আপ লোক আসামিস মে দেখনা মেরা ব্লগ হো ইয়া রেসিপি হো আপ আচ্ছা লাগে তো বতানা বুড়া লাগে ও ভি বতানা এতিয়া মই ইয়া এরাই আছো মটর এটা কিন্তু মটরখিনি কিন্তু খুব মিঠা হয় আর এটা মটরের মানে টেস্টটাও ভাল হয় আর মটর কিন্তু মই বহুতকেইটা রেসিপিয়ে মই আপনাদের লগত শেয়ার করিম আৰু ৰেচিপিবোৰ কিন্তু আপোনালোকে ভাল পায় যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব এয়া মই মটৰখিনি এৰাই ল'লোঁ লৈ আজি মই বনাম এয়া ধনিয়া পাতৰ মথৰি আৰু বনাম বেচন আৰু চুজিৰ লাড্ডু একেবাৰে সহজভাৱে যদি আপোনালোকৰ মিঠা খাব মন যায় মিঠা আনিবৰ মানে কোনো মানুহ নাপায় তেতিয়াহ'লে ঘৰতে যদি অলপ বেচন আৰু অলপ যদি চুজি থাকে সেয়াৰো কিন্তু মিঠা লাড্ডু হয় মই কিন্তু খোৱাৰ পিছত মিঠা বস্তু খাই বেছি ভাল পাওঁ সেইবাবে মই ভাবিলোঁ এই দুটা ৰেচিপি বনাই এই দুটা ৰেচিপিও মই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আৰু বলক মই এতিয়া ভিডিঅ'টো বনাই থৈছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ এয়া মই মটৰখিনি এৰুৱাই ল'লোঁ এতিয়া কিন্তু মটৰ খুব মিঠা হয় এয়া মটৰৰ কচুৰি হওক বা মটৰ আলু সৰু আলুৰ তৰকাৰী হওক এতিয়া কিন্তু খাই খুব ভাল লাগে এয়া মই মটৰখিনি এৰুৱাই ল'লোঁ বলক মই এতিয়া ৰেচিপিকেইটা বনাই লওঁ ইয়াতে মই লৈছোঁ এখন কাঁহী কাঁহীখনত দিছোঁ এয়া ময়দা এয়া কিন্তু মই পেকেটৰ ময়দাটো লৈছোঁ পেকেটৰ ময়দাটো বোলে অলপ বেছি ভাল সেইবাবে ইয়াতে মই ল'লোঁ দুবাতি সৰু বাতিৰে এয়া মই আন্দাজ নকৰাকৈ দুবাতি বুলি কৈছোঁ ইয়াতে কিন্তু দুবাতিয়ে আছে ইয়াত লৈছোঁ জিৰা এয়া কিন্তু গোটা জিৰা ইয়াত দিছোঁ এচামুচ ইয়াত লৈছোঁ আজোৱাইন আজোৱাইনো কিন্তু মই এচামুচ লৈছোঁ লৈ হাতেৰে এনেকুৱাকৈ মোহাৰি মোহাৰি দিছোঁ যাতে আজোৱাইনৰ গোন্ধটো এয়া মথুৰিকেইটাত আহি যায় ইয়াতে লৈছোঁ কালজিৰা সেয়াও দিছোঁ এচামুচ ইয়াত দিলোঁ সোৱাদ অনুসৰি নিমখ ইয়াতে লৈছোঁ ধনিয়া পাত মই আজি ধনিয়া পাতৰ মথুৰি বনাম বাবে ইয়াতে মই লৈছোঁ এক বাতি সৰু বাতিৰে এক বাতি ধনিয়া পাত এতিয়া কিন্তু ধনিয়া পাতৰ ছিজন এতিয়া ধনিয়া পাতৰ গোন্ধটোও ভাল আৰু এইবোৰ ৰেচিপি খাই কিন্তু খুব ভাল লাগে ইয়াতে মই দিছোঁ দুচামুচমান ৰিফাইণ্ড তেল ইয়াত দিলোঁ দুচামুচমান ৰিফাইণ্ড তেল দি মই গোটেইখিনি কিন্তু ভালদৰে মিক্স কৰি ল'ম এয়া মই পাঁচ ছয় মিনিটমান কিন্তু ভালদৰে মিক্স কৰিম যেতিয়ালৈকে মৈয়ামটো ঠিক নহয় মই তেতিয়ালৈ গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম এয়া মই ছয় সাত মিনিটমান কিন্তু হৈ গ'ল গোটেইখিনি মৈয়াম দিয়া এয়া মই গোটেইখিনি আকৌ ভালদৰে সানি লৈছোঁ মই ছয় মিনিটমান হৈ গ'ল আৰু মৈয়াম দিওঁতে যদি ভাল হয় তেতিয়া কিন্তু মথুৰিয়ে হওক কচুৰিয়ে হওক তেতিয়া কিন্তু বেছি সস্তা হয় মানে মৰমৰীয়া হয় মচমচীয়া এয়া মই হাতেৰে এনেকুৱাকৈ চাইছোঁ মানে মোৰ মৈয়ামটো ৰেডি হৈছে নে নাই মই আৰু অলপ এনেকুৱাকৈ হাতেৰে মতি বান্ধি চাইছোঁ এয়া মোৰ মতিটো ভাঙি গৈছে মই আৰু অলপ হাতেৰে সানি ল'ম এয়া মোৰ মৈয়ামটো ৰেডি হোৱা নাই মই অলপ আকৌ হাতখনেৰে ভালদৰে এয়া মুঠি বান্ধি চাইছোঁ এয়া মোৰ কিন্তু মৈয়ামটো ৰেডি হৈ গৈছে এয়া মুঠিটো ভাঙি যোৱা নাই দি মই গোটেইখিনি ভালদৰে সানি ল'লোঁ লৈ ইয়াতে মই লৈছোঁ পানী এয়া কিন্তু অলপ গৰম পানী লৈছোঁ দি মই গোটেইখিনি ভালদৰে সানি ল'ম এয়া মই গোটেইখিনি ভালদৰে সানি ল'লোঁ এয়া কিন্তু সানোতে কিন্তু একেবাৰে মই টাইটো ডো নকৰোঁ ঢিলাও নকৰোঁ মিডিয়াম চাইজৰে এনেকুৱাকৈ এটা ডো বনাই ল'ম যাতে মোৰ মথুৰিখিনি খুব ক্ৰিস্পি হয় মই গোটেইখিনি সানি লৈছোঁ সানোতে কিন্তু মই আধা গিলাচমানেই পানী দিছোঁ মই আৰু অলপ পানী দিলোঁ দি মই গোটেইখিনি আকৌ ভালদৰে সানি লৈছোঁ এয়া মই ডোটো ৰেডি কৰি ল'লোঁ এয়া মোৰ ডোটো ৰেডি হৈ গ'ল মই এতিয়া কিন্তু এইখিনি এঘণ্টামান এনেকুৱাকৈ থৈ দিম যেতিয়া আমাৰ তেলখিনি বা নিমখখিনি ইয়াৰে
মথুৰিৰ ভিতৰত সোমাই তেতিয়া ক্ৰিস্পি হয় বেছি কৰি। এয়া মই সাধাৰণতে এনেকুৱাকৈ থৈ দিছোঁ, দি মই এনেকুৱাকৈ এখন দেখাই দিছোঁ, মই এনেকুৱাকৈ বনাম আজি এয়া ধনিয়া পাতৰ মথুৰি। এয়া মই এনেকুৱাকৈ বনাম, এনেকুৱাকৈ এতিয়া মই অলপ থৈ দিম। এঘণ্টামান পিছত মই ইয়াৰে মথুৰি বনাম। এয়া মোৰ এঘণ্টামান হৈ গ'ল, মই ইয়াৰে এটা সৰু সৰু এনেকুৱাকৈ বল বনাই লৈছোঁ। লৈ বুঢ়াঙৰিটোৰে মই এনেকুৱাকৈ টিপি টিপি দিছোঁ, মানে এনেকুৱাকৈ টিপি টিপি দিলে কিন্তু আমাৰ মথুৰিখিনি পিছত ভালদৰে ফুলে। এয়া মই এখন বনাই ল'লোঁ, বাকীখিনিও মই এনেকুৱাকৈ বনাই ল'ম। এয়া আটা দিও বনাব পাৰি, কিন্তু ময়দা দি বনালে অলপ ক্ৰিস্পি বেছিকৈ হয়, আটাত অলপ ক্ৰিস্পিটো কমকৈ হয়। এয়া মই একে চাইজতে কিন্তু গোটেইখিনি এনেকুৱাকৈ বনাই ল'ম। এয়া মই আৰু এখন এনেকুৱাকৈ বনাই লৈছোঁ, একে চাইজতে একে হিচাপতে মই গোটেইখিনি এনেকুৱাকৈ বনাই ল'লোঁ। এয়া মই এবাৰ বনাই ল'লোঁ, লৈ ইয়াত লৈছোঁ ৰিফাইন তেল। ৰিফাইন তেলখিনি গৰম হ'ব দিছোঁ, দি মই এতিয়া কিন্তু গেছটো ল' কৰি দিম। ল' ফ্লেমতে মই মথুৰিখিনি এয়া এটা ছাইড 2 মিনিট, এটা ছাইড 2 মিনিট, টোটেল 4 মিনিট বা 5 মিনিটৰ ভিতৰত কিন্তু মথুৰিখিনি ভালদৰে ভজা হৈ যাব। এয়া মই গেছটো ল' কৰি দিলোঁ। এনেকুৱাকৈ যদি আমি মথুৰি ভাজোঁ তেতিয়া কিন্তু খুব ক্ৰিস্পি হয়। এয়া মই গেছটো একেবাৰে ল' কৰিছোঁ, ল' ফ্লেমত মই মথুৰিখিনি ভালদৰে ভাজি ল'ম। এয়া মই মাজত এবাৰ লৰাই দিলোঁ। এয়া মোৰ মথুৰিকেইটা কিন্তু ভালদৰে ফুলি গৈছে, মই গোটেইখিনি লৰাই দিলোঁ। এয়া মোৰ 4 মিনিটমান কিন্তু লাগিল মথুৰি ভাজোঁতে, দি মই গোটেইখিনি আকৌ ভালদৰে লৰাই দিলোঁ। এয়া মোৰ 4 মিনিটমান হৈ গ'ল, এয়া মোৰ মথুৰিকেইটাও ৰেডি হৈ গ'ল। এনেকুৱাকৈ কিন্তু ৰংচোৱা হ'লে মথুৰিকেইটা খুব ক্ৰিস্পি হয়। এয়া মোৰ এবাৰ ভাজি হৈ গ'ল, মই এখন কাঁহীতে মথুৰিকেইটা এয়া উঠাই লৈছোঁ। এয়া মই গোটেইখিনি এনেকুৱাকৈ উঠাই ল'লোঁ। আৰু এবাৰ মই এনেকুৱাকৈ দি দিম, একে চাইজতে কিন্তু মই গোটেইকেইটা বল বনাই থৈ দিছোঁ। এয়া মই আৰু এবাৰ দি দিছোঁ। এইকেইটাও মই এটা চাইড 3 মিনিট বা 2 মিনিট, টোটেল মই 4 মিনিট বা 5 মিনিটৰ ভিতৰত এইখিনিও মোৰ ভাজি হৈ যাব। এয়া মই আৰু এবাৰ ভাজি ল'লোঁ, এইখিনি মোৰ ৰেডি হৈ গ'ল। এনেকুৱাকৈ যদি আমি ভাজি থৈ দিওঁ চাহৰ লগত কিন্তু এইবোৰ বস্তু খাই খুব ভাল লাগে, আৰু এতিয়া ঠাণ্ডাৰ দিন সেইবাবে এইবোৰ খাইতো খুবেই ভাল লাগে। এয়া মই গোটেইখিনি মথুৰিয়ে কিন্তু ভাজি হৈ গ'ল। এয়া মই এখন ভাঙি দেখাইছোঁ, এয়া গোটেইখিনি কিন্তু খুব ক্ৰিস্পি হৈছে আৰু মচমচীয়া হৈছে। এয়া মোৰ ৰেডি হৈ গ'ল ধনিয়া পাতৰ মথুৰি। ইয়াতে মই লৈছোঁ আধা বাতি বেচন, ইয়াত লৈছোঁ 1 বাতি চুজি। চুজি মই অলপ বেছিকৈ লৈছোঁ, বেচন কিন্তু মই অলপ কমকৈ লৈছোঁ। ইয়াত লৈছোঁ এটা কেৰাহী, ইয়াত দিছোঁ 2 চামুচ ঘি। এয়া কিন্তু মোৰ হোমমেড ঘি, সেইবাবে মই অলপ কমকৈ দিছোঁ। ইয়াত দিলোঁ 2 চামুচ দি ইয়াতে মই দিছোঁ বেচন। বেচনখিনি যেতিয়ালৈ ব্ৰাউন নহয় মই তেতিয়ালৈ কিন্তু বেচনখিনি ভালদৰে ভাজি ল'ম। আৰু যেতিয়ালৈ বেচনৰ পৰা ভাল গোন্ধ নেৰে, মানে বেচন ভজা যেতিয়ালৈ গোন্ধটো নোলায়, মই তেতিয়ালৈ কিন্তু বেচনখিনি ভালদৰে ভাজি ল'ম। এয়া মোৰ বেচন ভাজোঁতে কিন্তু 3-4 মিনিটমান সময় লাগিছিল। এয়া মই গোটেইখিনি ভালদৰে লৰাই দিছোঁ। লৰাই মই আৰু অলপ, মানে যেতিয়ালৈ বেচনখিনি নুফুলে মই তেতিয়ালৈ আকৌ অলপ ভালদৰে লৰাই দিলোঁ। এয়া কিন্তু মোৰ বেচনখিনি ভালদৰে ফুলি গৈছে। ভাজোঁতে কিন্তু ঘিৰ লগত দিলে বেচনখিনি ভালদৰে ফুলে আৰু তেতিয়া লাড্ডুকেইটা কিন্তু খুব কোমল হয়। এয়া মই গোটেইখিনি আকৌ ভালদৰে লৰাই দিলোঁ। আৰু বেছিকৈ যদি আমি লৰাই নাথাকোঁ বেচন কিন্তু কেৰাহীত লাগি ধৰে। এয়া মোৰ বেচনখিনি ভালদৰে ভাজি হৈ গ'ল। এয়া মই এতিয়া কিন্তু গেছটো বন্ধ কৰি থৈ দিছোঁ। বন্ধ কৰি ইয়াতে লৈছোঁ এটা মই বাউল। এয়া মই বেচনখিনি বাউলটোত উলিয়াই লৈছোঁ। এয়া মই কেৰাহীটোৰ পৰা গোটেইখিনি বাউলটোত লৈ লৈছোঁ। এনেকুৱা যদি আমি বেচন ভাজি লাড্ডু বনাওঁ, বেচনৰ লাড্ডুকেইটা কিন্তু খাই বেছি ভাল লাগে। এয়া মই গোটেইখিনি বেচনে বাতিটোত উলিয়াই ল'লোঁ। লৈ ইয়াত লৈছোঁ আকৌ কেৰাহীটো, লৈ ইয়াতে লৈছোঁ ঘি। এয়া মোৰ 2 চামুচেই আছে, এয়া কিন্তু মই মেল্ট হৈ গ'ল,
মানে ঘিখিনি গলি গল ইয়াতে দিলোঁ দুচামুচ দি ইয়াতে মই দিছোঁ সুজি সুজি মই ইয়াত দিলোঁ এক বাতি দি মই সুজিখিনিও ব্ৰাউন কৰি ভালদৰে ভাজিম যেতিয়ালৈ ব্ৰাউন কালাৰ নাহে মই তেতিয়ালৈ কিন্তু সুজিখিনি ভালদৰে ভাজি ল'ম আৰু ব্ৰাউন কালাৰ হ'লে কিন্তু বেচনকেইটাও ফুলে আৰু সুজিখিনি কিন্তু ভালদৰে ফুলে সুজিকেইটা কিন্তু মোটা সুজি বেচন মানে ঘিত দিয়াৰ লগে লগে ভালদৰে ফুলি আহে তেতিয়া লাড্ডুকেইটা কিন্তু বেছি আৰু নৰমো হয় আৰু খাই বেছি টেষ্টি হয় এয়া মই চুজিখিনি ভালদৰে ভাজি হৈ গ'ল এয়া মই কিন্তু 3-4 মিনিটৰ ভিতৰতে ভালদৰে ভাজি ল'লোঁ লৈ এয়া মই বেচন লোৱা বাতিটোতে এয়া মই চুজিখিনিও থৈ দিছোঁ এনেকুৱাকৈ এয়া মই গোটেইখিনি এটা বাতিতে উলিয়াই ল'লোঁ লৈ ইয়াতে আকৌ কেৰাহীটো লৈছোঁ লৈ ইয়াতে দিছোঁ ঘি ইয়াত দি লৈ ঘি এচামুচ দি ইয়াতে মই লৈছোঁ বাদাম আৰু অলপ লৈছোঁ কাজু অলপ লৈছোঁ খিচমিচ দি মই এইখিনি ড্ৰাই ফ্ৰুটছখিনি 2-3 ছেকেণ্ডমান ভালদৰে ভাজি ল'ম যেতিয়ালৈ ড্ৰাই ফ্ৰুটছখিনি অলপ ব্ৰাউন নহয় আৰু মচমচীয়া নহয় মই তেতিয়ালৈ ড্ৰাই ফ্ৰুটছখিনি ভালদৰে ভাজি লৈছোঁ এয়া মোৰ ড্ৰাই ফ্ৰুটছখিনি ভালদৰে ভাজি হৈ গ'ল মই কিন্তু এতিয়া গেছটো বন্ধ কৰি দিছোঁ বন্ধ গেছতে মই ড্ৰাই ফ্ৰুটছখিনি লৰাই আছোঁ তেতিয়া কিন্তু মচমচীয়া হৈ যাব এয়া মোৰ ড্ৰাই ফ্ৰুটছখিনি ভাজি হৈ গ'ল এয়া মই বাতিটোত একেলগতে উলিয়াই ল'লোঁ এয়া মই উলিয়াই লৈছোঁ লৈ ইয়াতে মই লৈছোঁ আধা বাতি চেনি আৰু ইয়াত লৈছোঁ আধা বাতি পানী এয়া মই দুটা বস্তুৱে আধা বাতিয়ে লৈছোঁ লৈ গোটেইখিনি মই ভালদৰে লৰাই দিছোঁ এয়া মই গোটেইখিনি লৰাই দিছোঁ লৰাই কিন্তু মই ভালদৰে বইল হ'ব দিছোঁ দি ইয়াতে মই লৈছোঁ দুটা ইলাচি ইলাচি দুটা মই এয়া অলপ খুন্দি দিছোঁ এনেকুৱাকৈ দি মই ইয়াতে দি দিলোঁ ইয়াতে ইলাচি পাউডাৰো দিব পাৰি মোৰ নাছিল বাবে মই ইলাচি দুটা এনেকুৱাকৈ খুন্দনাত খুন্দি দিছোঁ দি মই এইখিনি ভালদৰে বইল হ'ব দিছোঁ বইল হৈ মই হেতাখনেৰে চাইছোঁ এয়া মোৰ অলপ আঠা হৈছে নে নাই মোৰ আঠা হোৱা নাই মই আকৌ অলপ বইল হ'ব দিছোঁ এয়া মই গোটেইখিনি লৰাই দিছোঁ লৰাই মই হাতেৰে চাইছোঁ এয়া মোৰ এইবাৰ আঠা হৈছে এয়া অলপ অলপ আঠা হৈছে দি মই আকৌ অলপ বইল কৰি ল'লোঁ লৈ ইয়াতে মই দিলোঁ এয়া বনাই থোৱা মিশ্ৰণটো এয়া বেচন আৰু চুজি আৰু ড্ৰাই ফ্ৰুটছ এয়া মই গোটেইখিনি দি দিছোঁ গোটেইখিনি দি মই লগে লগে কিন্তু ভালদৰে লৰাই দিছোঁ এয়া মই 3 মিনিটমান কিন্তু সময় লাগিল বনাওঁতে এয়া মই 3 মিনিটমান ভিতৰতে গোটেইখিনি লৰোৱা হৈ যাব এয়া মই আকৌ অলপ লৰাই দিছোঁ যেতিয়ালৈ লাড়ু আকাৰত নহয় মানে লাড়ু বান্ধিব পৰা নহয় মই তেতিয়ালৈ কিন্তু গোটেইখিনি ভালদৰে লৰাই দিম এয়া মই গোটেইখিনি লৰাই দিছোঁ এয়া মই 3-4 মিনিটমান হৈ গ'ল গোটেইখিনি লৰোৱা এমা আকৌ অলপ লৰাই দিলোঁ এয়া মোৰ কিন্তু 4 মিনিটমান হৈ গ'ল মই এতিয়া কিন্তু গেছটো বন্ধ কৰি দিছোঁ বন্ধ গেছতে মই গোটেইখিনি ভালদৰে লৰাই আছোঁ মোৰ কেৰাহীটো গৰম আছে বাবে মই এনেকুৱাকৈ লৰাই আছোঁ লৰাই মই এইখিনি অলপ ঘন কৰি ল'ম মই গোটেইখিনি কিন্তু মিশ্ৰণ ৰেডি হৈ গৈছে মোৰ কেৰাহীটো গৰম আছে বাবে মই আৰু অলপ লৰাই দিছোঁ লৰাই কিন্তু মই এইখিনি অলপ ঠাণ্ডা কৰি ল'ম ঠাণ্ডা কৰি লোৱাৰ পিছতহে মই ইয়াৰে লাড্ডু বনাম এয়া মই আকৌ অলপ লৰাই দিলোঁ মই গোটেইখিনি লৰোৱা হৈ গ'ল মই আকৌ অলপ লৰাই দিছোঁ যেতিয়ালৈ লাড়ু আকাৰত মানে বান্ধ খাব পৰা নহয় মই তেতিয়ালৈ কিন্তু গোটেইখিনি ভালদৰে লৰাই দিলোঁ এয়া মোৰ এইখিনি অলপ অলপ ঠাণ্ডা হৈছে মই ইয়াৰে এয়া লাড়ু বনাম মই কিন্তু এনেকুৱাকৈ বনাই কিন্তু আধা ঘণ্টামান থৈ দিছোঁ গেছৰ ওপৰত তাৰপিছতে মই এয়া লাড়ু বনাইছোঁ এতিয়া কিন্তু লাড়ুকেইটা অলপ দেখাত ঢিলা যেন লাগে পিছত কিন্তু শুকানৰ পিছত কিন্তু এইকেইটা লাড়ু টাইট হৈ যায় এয়া মই এটা লাড়ু বনাই ল'লোঁ বাকীকেইটা লাড়ু কিন্তু মই এনেকুৱাকৈ বনাম এতিয়া কিন্তু দেখাত গোটেইকেইটা লাড়ুৱে কিন্তু অলপ ঢিলা ঢিলা লাগে পিছত শুকোৱাৰ পিছত লাড়ুকেইটা কিন্তু দেখাত খুব ধুনীয়া হয় এয়া মই গোটেইকেইটা লাড়ুৱে এনেকুৱাকৈ বনাই লৈছোঁ একে চাইজতে আৰু এতিয়া অলপ ঢিলা হৈ আছে পিছত কিন্তু এইবোৰ শুকালে ঠিক হৈ যাব এয়া মোৰ লাড়ু ৰেডি হৈ গ'ল মোৰ ৰেচিপিবোৰ চাই যদি আপোনালোকে ভাল পায় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আজিৰ বাবে আহোঁ থেংক ইউ বাই